ধাপে ধাপে গছ, গছে গছে বতাহ। ধাপে ধাপে গছ, গছে গছে বতাহ। বতাহে বতাহে ফুল, ফুলে ফুলে ডাল। মানুহৰ শতবতা গছৰ সতে, অথচ অপৌৰুষেয় বেদতকৈও প্ৰাচীন সেই গছৰ বন্ধুত্ব মানুহৰ সতে। জীৱনৰ অনুবৃত্তি বৃক্ষৰ সতে, তথাপি তুমি আগি আঠুতি। লজ্জানত মানুহ আদৰ মালতী লতাৰ দৰে, তোমাৰ ছাঁতেই আমাৰ আঞ্জুমান। বলকল উন্মিলিত জিতেন্দ্ৰীয় পুৰুষৰ দৰে, জিঞ্জিৰি মুক্ত নিৰ্দোষ সৈনিকৰ দৰে তুমি সভ্যতাৰ জাহাপানা। তপোনিষ্ঠ বুদ্ধইহে জানিছিল এই গছৰ ৰীতি কথা। তেওঁৱেই নেকি দেৱাংগ বসনা গছৰ বংশ বৃক্ষ? আমাৰ বুদ্ধিদ্ৰুম বহুদূৰ। গছেই গছা, মাটিয়েই শিল, শিলেই বহন কৰে সভ্যতা, সহিষ্ণুতা বৃক্ষৰ সনাতন সত্তা।